উথপথপ ঐতিহাসিক বৰপুখুৰীৰ পাৰ। স্থাপন কৰা হ'ল ৰজা ধৰ্মনাৰায়ণৰ পূৰ্ণ অবয়ব মূৰ্তি। 22 ফুট উচ্চতাৰে নিৰ্মাণ কৰা হ'ল পূৰ্ণ অবয়ব মূৰ্তিটো। উখলমাখল মঙলদৈ ঐতিহাসিক বৰপুখুৰীৰ পাৰ। দেওবাৰে চহৰখনৰ মাজমজিয়াত বৰপুখুৰীৰ পাৰত স্থাপন কৰা হ'ল দৰঙী ৰাজ্যৰ প্ৰতিষ্ঠাপক ৰজা ধৰ্মনাৰায়ণৰ এটা পূৰ্ণ অবয়ব মূৰ্তি। প্ৰখ্যাত ভাস্কৰ্য শিল্পী বীৰেন সিংহৰ হাতৰ পৰশত প্ৰাণ পাই উঠিছে 22 ফুট উচ্চতাৰ মূৰ্তিটো। মূৰ্তিটো নিৰ্মাণ কৰি অভিভূত হৈ পৰিল প্ৰখ্যাত ভাস্কৰ্য শিল্পীগৰাকী। ৰাজ্যবাসীৰ বাবে জাতীয় জীৱনৰ এটা সম্পদ নিৰ্মাণৰ সুযোগ পোৱাত নিজকে সৌভাগ্য মানিলে শিল্পীগৰাকীয়ে। মানে প্ৰতিমূৰ্তি নিৰ্মাণ কৰা মোৰ কাৰণে এটা সৌভাগ্যৰ কাৰক প্ৰথম কথা এইটো। আৰু মই অভিভূত হওঁ যে এজন মানুহে জাতীয় জীৱন মই সমগ্ৰ অসমৰ কাৰণে এইটো এটা বৰ ডাঙৰ কথা হৈ যায় যে অকল মঙলদৈ এই গোটেই অঞ্চলৰ এই ভূমিৰ কাৰণেই নহয়, গোটেই সমগ্ৰ আমাৰ ৰাজ্যবাসীৰ কাৰণে ই এটা এটা জাতীয় জীৱনৰ এটা ডাঙৰ সম্পদক আমি আচলতে নিৰ্মাণ কৰাৰ কাৰণে এটা সুযোগ মই পাইছোঁ। এইটো এটা মোৰ কাৰণে বৰ মানে সৌভাগ্যৰ কাৰক যে ৰাইজৰ সেৱা কৰিব পাৰিছোঁ। এটা সময়ৰ ইতিহাস আৰু এটা এটা স্পেচত এটা এটা সময়ৰ এটা ব্যস্তনিক আচলতে মই চুই চাবৰ কাৰণে এটা সুযোগ পাইছোঁ জীৱনত। ইয়াতকৈ আৰু এজন শিল্পীৰ কাৰণে কি হ'ব পাৰে। উদ্বোধনী অনুষ্ঠানত উদ্বোধক হিচাপে উপস্থিত থাকে অসম সাহিত্য সভাৰ প্ৰাক্তন সভাপতি কনক চেন্দেকা। ৰজা ধৰ্মনাৰায়ণৰ অসমীয়া জাতিৰ প্ৰতি থকা অৱদানৰ কথা ৰোমন্থন কৰিলে বিশিষ্ট সাহিত্যিকগৰাকীয়ে। উল্লেখ যে 1606 চনতে দৰঙী ৰাজ্য প্ৰতিষ্ঠাপন কৰা ৰজা ধৰ্মনাৰায়ণৰ অৱদান সজীৱ কৰি ৰখাৰ উদ্দেশ্যেৰে বৰপুখুৰীৰ পাৰত স্থাপন কৰা হৈছে এই পূৰ্ণ অবয়ব মূৰ্তিটো। মঙলদৈৰ পৰা লোকেশ্বৰ বৰুৱাৰ ৰিপৰ্ট, ঈশান নিউজ।